বন্ধুসকল আজি আহি গ'লো এটা বেলেগ এটা জেগালৈ আজি আহিছোঁ এতিয়া অলপ মানে স্পাইট লৈ পেলাই অকণমান আহিছোঁ মানে চাম বুলি অকণমান ভাল ধুনীয়া জেগা এটা বৰ ধুনীয়া পৰিৱেশ এটা মাজত এয়া বগলী বুলি কৈছে জেগাটোৰ নামটো মই বিশেষকৈ পূৰা গোটেইখিনি হেৰি কৰি ল'ম আমাৰ ঘৰৰ ওচৰৰে জেগা তাকে ভাল লাগিছে আপোনালোকেও চাই থাকিব ভিডিঅ'টো শেষলৈকে চাব ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব জেগাটো দেখুৱাই দিছোঁ পিকনিক প্লেচ হয় বৰ ধুনীয়া লাগে জেগাটো আহিব এতিয়া বৰ্তমান নদী শুকাই আছে এইফালে চাহপাতৰ বাগান আছে ওপৰলৈ আহিব সকলোৱে Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways, till my shadow turns to sun rays. And on we'll go, through the wastelands, through the highways, and on we'll go. কি ধুনীয়া এটা পৰিৱেশ মন একেবাৰে মানে ভাল লাগি গৈছে দেই মানে মোৰ নিজৰ ভাল লাগিছে আপোনালোকেও ভাল লাগিব এনেকুৱা এটা জেগা মানে মই এতিয়া নিজে ফিল কৰি আছোঁ এইটো বস্তুটো আপোনালোকৰ মানে এটা ভিডিঅ' দেখাইছোঁ যদি আপোনালোকে ইমান এটা ভাল নাপাব এইফালে আপোনাৰ কেমেৰাটো পানীত তিতিলে অলপ ঠিক কৰিব লাগিব ধুনীয়া লাগিছে মই নিজে কিবা এটা ফিল পাই আছোঁ ফিল কৰি গৈ আছোঁ মই হাঁহি আছোঁ কি ধুনীয়া লাগিছে মোৰ ভাগৰ মোৰ মনটোৱে বেছি ভাল লাগি গৈছে একদম ফূৰ্তি লাগি গৈছে ফূৰ্তি মানে ক'ব নোৱাৰা ফূৰ্তি এইফালে চাওক এইফালে কি ধুনীয়া এটা জেগা পৰিৱেশ এটা কি ধুনীয়া পৰিৱেশ এইটো মজা লাগিছে মোৰ লগৰ সতীৰ্থ দুজনো আহিছে কি হৈছেনো তাকে চাওঁগৈ তেওঁলোকক কিবা এটা পাইছে মানে মোক মাতিছে মই গৈ লওঁ কি হয় দেখুৱাম আপোনালোকক ঠিক আছে পানীটো ইয়াৰ পৰা ওলাই আছে কি ধুনীয়া চফা পানী দেখিছেনে কিমান ঠাণ্ডা একদম নিমজ পানী একদম ফিল্টাৰ হৈ ওলাই আহিছে কি ধুনীয়া লাগিছে পানীটো ইয়াৰ পৰা জেগাৰ পৰা ওলাই আহিছে পানী খাই দিব পৰা হ'ব মই আচলতে খাই দিওঁ নেকি খাই দিছোঁ মই বৰ মজা লাগিছে সোৱাদ আছে পানীটো ভিউটোৱে কিবা মজা লাগিছে একদম কি ধুনীয়া এটা পৰিৱেশ কি মজা অঁ চন্দ্ৰ ওলালেই হাতী চাতি আছে ইয়াত হাতী ওলাই ৰাতি এইখনত আপোনাৰ চেগুন বাগান গোটেইখন চেগুন হয় এখন পাহাৰৰ অলপ কাষে কাষে এইফালে পিকনিক প্লেচ এটা আছে বোলে চাই লওঁ এদিন আহি খানা খাব লাগিব ইয়াত আপোনালোকে আহিব বৰ ধুনীয়া জেগা লগৰজনে যিজনে মাতি আনিছিলে এজন বহি আছে এজনে মাতি আনিছিলে মোক ক'লে যে এইফালে কিবা বস্তু এটা দেখুৱাওঁ বুলি কি দেখুৱালে মানে ইয়াত ঔটেঙা গছ এজোপা বৰ ধুনীয়া ঢেৰ ঔটেঙা লাগি আছে আপোনাৰ ঔটেঙা ঢেৰ লাগি আছে একদম মানে আপোনালোকে খাই নাখায় নাজানো কিন্তু মই খাওঁ মানে মই ভাল পাওঁ বস্তুটো ঔটেঙাটো কিবা খালে ভাল বুলি কয় মানে বহুত বেমাৰৰ কাৰণে ভাল কিবা কাৰণে ভাল বুলি কয় সেইটো কাৰণে আৰু এইটো চাওক এয়া আপোনাৰ ইয়াৰ চৌকা মানে ভাত বনাই পেলাই খোৱা মানে কোনোবাই বনাই খাইছে মানে পিকনিক টাইপত কোনোবাই ধুনীয়াকৈ আহি পেলাই ফেমিলি লৈ আহিব পাৰে ধুনীয়া জেগা একদম ঠাণ্ডা পৰিৱেশ কোনো ইমান চিন্তা নাই এইটো মই ঔটেঙা লৈ ল'লোঁ 4টা এইটো দালিত বইল কৰি পেলাই বনাম মানে বইল কৰি পেলাই বৰ মজা লাগে ধুনীয়া লাগে দালিৰ লগত মাছৰ লগত ভাল লাগে মাছ ঢেকীয়া আৰু আপোনাৰ ধৰি লওক ঔটেঙা এইটো এটা গানেই আছে আমাৰ জুবিন দাই গাইছিলে ঢেকীয়া আৰু মাছৰ লগত পুঠি মাছৰ লগত জোল খাবলৈ গৈছিলে বৰ মজা লাগে বস্তুটো মানে মই ভাল পাওঁ মানে খাবলৈ বৰ ধুনীয়া লাগে বস্তুটো সেইকাৰণে লৈ লৈছোঁ 4টা লৈ লৈছোঁ আৰু আপোনালোকে চাই থাকিব আহিব ইয়াত খাবলৈ আহিব বৰ ধুনীয়া পৰিৱেশ একদম এইফালে এখন গোটেইখন চেগুন গছ হয় এইখন গোটেইটো চেগুন গছ একদম বহুত দূৰলৈকে আছে মই দেখাব নোৱাৰিম মোক মানে মোবাইলেদি ইমান ঢুকি নাপায় এইটো একদম বহুত দূৰণিলৈকে আছে আৰু এইফালে একদম পূৰা এখন নদী বৈ আছে ধুনীয়াকৈ কুলুকৈ একদম মানে জুই টাইপ একদম ধুনীয়া বৈ আছে মজা লাগিছে মানে পৰিৱেশটো আহিব আপোনালোকে আহিব বন্ধুসকল আশা কৰিলোঁ ভিডিঅ'টো চাই ভাল লাগিলে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব আৰু কমেণ্টত ক'ব হা ভাল লাগিছে নে আপোনালোকে ক'ব ঠিক আছে ধন্যবাদ